Hello everyone, aku akan lalu kokolu balik ya. Aji, ekdom, dekha pasti pura dunia ke khaji kasih loh. Aji, bulu pura sipsa kau. Aru, jiji dekha nih ya. Saya hongga aru itu ya. Rati pura dekha pasti pura school si school nih. Semua ekdom ahi berhenti. Kau suali bilang, aji dewa pasti pura bilang mesti kori ya sama nih. Aru ekdom pura foto satu uti bilang ekdom aru nih. Kya aru amak lokoi bilang ini takai bohut besi bahal lagi sih. Sipsa kau sih mood iman manusia saya takai mana kiki kau mak aku. Rati pura kau ulah ekdom pura foto satu mai ya sih mood kau. Aji pura real sih foto satu mai mau aji. Azori, azori, এতিয়া পুরা ফটো সটো রিল সিল খুশি মতে সবকে বনা গিলো দিলু না নাই বার বনাই আর এতিয়া পুরা আমি খাজি কাছি যে উলাইছ আজি মানে আমারও রিল সিল বনাবো লাগে আর সরাই আর ইফলে এতিয়া শিবহাগৰ সরাই দৰ আর কারেং ঘৰ সাবলে যাম আজি বহুত হেপা হৈ তোমাৰ কোনো যাম নেকি হেৰে কাকো বলা বাস এখন বুক কৰি আনা বলা বাস সবকে লৈ অপল বাস এখন বুক কৰি আ সবা লগতা Ahibo pa mita pabo mita pama sobo ke lok pabo. Iman joto aji mita buli ko le kodi le manu kete ka ahibo pa ibo iman kun kale bata kosun. Taik tu dim kintu koe to sosa mita pe kona ma ayuzon korea suzoli. Oh hibo ha kodi hane. Sote ho mana kun jaga. Zun tu e to bijat zun tu jaga pa besi kome na he he to jaga le ke zugoe pala ba ami mita dim mita mana guys ami sob log hom. কেনুকা মজা লাগিব মজা মজা আৰু এতিয়া আমি পাই গলো হি আহুম ৰজা কাৰেং ঘৰ আপোনাক দেখুৱাব লৈছো চাওক কেনুকা মজা লাগিছে না বাপ ৰে আগৰ দিনৰ ৰজা বিলাগৰে ভাল ইতালা কাম এটা কো আমি ভিতলে হোমা ভিডিও তো ঠান্ডা মুন্ডাকে জেনেকে ক কই যা তো আজি কালি ঠত ভাল না লাগে হুলস্তুল তো হে লাগে নাই আৰু যে দেখা পাইছে বেক সাইডে পুরা কারেং ঘৰ কেনেকা মজা লাগিছে ইটা ভিতৰ গলে মানে আমাৰ বাকি মানুহলে হুমাই গলে আমিও হুমাই যাও আৰু কাকৈ ফেলে উলাই আছে মজাকে কাক কেনেকা মজা লাগিছে ন একদম জুই লাগিছে তোমাৰ কারেং ঘৰ আগে সন্মুখৰ হসাকে ৰজা মহাৰজা নিচিনা লাগিছে অ কি কম আৰু তোমাক এটা ৰজা আছিল আগতে মই তে হেৰি আছিল Rosa, saya sudah tidak boleh tiktak kau ini. Tiktak, hei tuh no, hei tuh asli mau, sa? Kau pola sih, hei. Tiks. Toh hei tuh asli. Kapus apa mau rani asli, toh mau kapus apa tiktak kau ini aduh hei asli. Kembali. Itu ya bisa saya dulu jam. Saya dulu jam mana ada di sibuk aku gue tiap lagi bus jaga saya pola sih wah. Apun lagi. Foto kau tuh jam. Siapa hei lo kau tiknya na foto kau tuh jam. Apun lagi aku dekat di sana. Apun lagi aku. Apun lagi aku. Hei, apun lagi aku. Dekat di sana. Apun lagi aku jadi khodai. Mau boring boring blog blog di sana. Kenapa lagi hal bea lagi bahwa na? Gue usah kiki gua tuh mi. Bukut bea lagi bahwa. Oh, gua hei karena jaga saka dekat sih hal lagi sih. হেৰি এটো মানে খদাই পিনিব লাগে এটো বাহানা মাৰি দিলা খদাই পিনিব লাগে নহয় খসাকে ভাল লাগে আকো খসাকে ভাল লাগে নে কিয় ভাল লাগে একদম জুই মজা কানিছ না লাগে হেই দীপিকা পাডুকন লগে নিমিলে তাই বেছি ধুনিয়া আছে আৰু হেৰি লগত মিলিব নেকি তাই বেছি ধুনিয়া আছে জনি লিবা লগত মিলিব হেই ৰবা চাই হংগে বেলেক কিবা কিবি আৰু দেখো নেকি মই
এতিয়া পুরা কারেং ঘর মজাকে চাইলো একেবারে উপর আছো কারেং ঘর আপনাদের দেখা পাইছে পুরা সব ফালে চারিও ফাল তো দেখা দিছে মানে পিছফালে আছো কারেং ঘর মানে আর এতিয়া যাও একদম পুরা একদম সরাই দাও নহলে সরাই দাও এতিয়া যদি উলাই নিদো দেরি হয়ে যাবগে আর এফালে কাকু হতে কি চাই আছে কাকু ক্যা দেখ রাহা হ্যাঁ এইবিলাক ওয়াল ব্লক চাই আছো সিমেন্ট ব্লক কেনে কেনে আর ইটা তো সনে কেন মিহি মিহি এইবিলাক সিমেন্ট মানে এইবিলাক গে আগর দিন যে এইবিলাক ডিম সিম এইবিলাক দি বনন হয় জানো এইবিলাক খামুক বাকলি এতিয়াও আছে ও মজা খামুক বাকলি নেকি হ্যাঁ এতিয়া কারেং ঘর পা উলাই দিও মজাকে আর গই পেলাই এতিয়া যাও কলে কাকু সরাই দেও সরাই দেও যাও আর মানুষজন লোকত মানে আর মানুষজনে মেইন হয় না হয় বারো আর মই মই কি এই মু হেই মানুষজন নিয়ে মেইন বলি ক কি এই পত্নী পত্নীয়ে মেইন অহ ঠিক আছে বারো মানে যাও একদম লালে কাকে সরাই দেও চাওগে মজাকে মানে খুব ফুর্তি লাগিব ভাল লাগিব মানে শিবসাগর আহিছো যদি মানে একো সুয়া নাই মই এবিলাক মানে একো চাবই পারা না বিয়াখনের পিছত বিয়াখনে লাকি আর দিয়া তুমি লাকি নহল বুঝছা বিয়াখনের পিছত চাব পাইছো জায়গা সেগা ইনেও আহিলো হয়ে গেলে হ্যাঁ কার লগত অকলে আহিলো হয় অকলে হব ঠিক আছে কারেং ঘর পা উলাই দিলো উলাই গাড়ি এনেকে বহি লৈছো বহিব পা নাই হিল সিল পিনি সাদা মেখা তাদা মেখা পিনি বৰ কষ্ট দিছে কাকুয়ে মুক এফালে আৰু কবলৈ লাগে তো গোয়া গলো সাদা মেখা পিনি যাব লাগিব প্লেনৰ ভিতৰত ও পে প্লেনৰ ভিতৰত কুৰে সাদা মেখা পিনি যায় তই পিনি যাব বৰ কষ্ট পাইছো মৰোজ তই পিনিব লাগিব ইয়া নহবি বুইছ ও আৰু কথা এটা কবলৈ কি গ কি হ'ব হৰি কলো ৰ তু কথা শুনি শুনি মই কৰমলে উলাইছো গাইস ইতিয়া হেই যে জাদু জাদু ঘৰ চাবলৈ যাম আৰু তাত মই অস্ত পাই ৰজা মহাৰাজা আগৰ দিন অস্ত হে অস্ত কেডাল লবলে তুমি কি কৰিব উলাইছা বাও সাম মৰু হ'ব পাই আগৰ জামানা দেখোন আৰু যে হেৰি যোৱা কথা আছে সৰাই দে তাত দূৰ হৈ যাব টাইমো মানে আন্ধাৰ হৈ যাব তো সেইটো কাৰণে চাই লওঁ মানে টাইমটো মিলিলে যদি যাও যদি নিমিলে নাযাও কাৰণে আজিকালি চাৰিটা বজাতে আন্ধাৰ হৈ যায় সূৰ্য দেৱতাটো তুমি কি ইমান দেৰি হয় যোৱা কৰো যাম গালি পাই হ'ব পাৰে সূৰ্য দেৱতা ঘনীয়াকৈ গালি পাই থাকে ইমান দেৰিলৈকে তই কেলে বাহিৰত থাকিব লাগে ভিতৰলৈ আপুনি ঠিক আছে তেনেহ'লে যাদু ঘৰ চাওঁগে যাদু চাদু কৈ দিওঁগে কাকুক আৰু এটা দেখা পাইছে শিৱসাগৰ পুখুৰী পাই এইটো চাওক শিৱদৌলটো কিমান ধুনীয়া লাগিছে দেখাত আৰু এইফালে আহিছিলোঁ যাদুঘৰলৈ যাদুঘৰ হেনো বন্ধ হৈ আছে এতিয়া চাব নোৱাৰিম কাকো আকৌ গাড়ীখনৰ পৰা নিব নালাগে একেবাৰে গ'ল আৰু আমাৰ আজি কপাল চপাল চব বেয়া আৰু যে আহি পাই গলো জায়গাটো দেখা পাইছে পুরা মানুহ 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 ভর্তি হৈ আছে শিৱদৌল মজা লাগিছে ইয়াত মানে সিদিনাখন আহোঁতে মানে আমাৰ ৰাতি হৈ গ'ল ৰাতি ভালকৈ দেখা নাপালো এতিয়াহে দেখা পাইছে মুড়ি আনি মুড়ি আনি পেলাই দেখা পাইছে হাঁহবিলাকো খায় মাছেও খায় মজা লাগে সব মানুহে খুৱাই আছে হয়নে ধুনীয়াকে আৰু কাকো এটা কথা পাহৰি নাযাবা আকৌ আমাৰ হনুমন্ত হেৰি গোৱা হা থামিলত যে দেখিছিলে মানে কিয় দিছিলো তেনেকে সেইটো কম ঘৰত গৈ কম এয়া মাছক খুৱাবলৈ মুড়ি লৈ তুমি বিয়াখন পাতি লোৱা তোমাৰ পোৱালী পিছতে আমাৰ ৰতন বিয়া খাব লাগিব তোমাৰ ৰতন মানে তহঁতৰ ল'ৰা ছোৱালী কেতিয়া আহিব সেইটো হেইটো কালি কাইলে লগ কৰাই দিবি অ ঠিক আছে ৰবট হে মেচিনটো এক্সেস দি দিম কথা নকবি কথা আগ অ নকও হি সাকে ভয় খাব হেলো খাব আৰু এটা পুৰা মুৰি জুই লৈ আছে খাবলে দিও এটো চাই মা ডাঙৰ মাছ ও ইমান ডাঙৰ মাছ কোন তো কিন্তু ও তো গুছি গল গে রোজ বহুত ডাঙৰ মাছ আছিলে এ কোন খাই পেলে বহুত ডাঙৰ মাছ কোন তো কোন তো কোন তো ও বে ইয়া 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 ওই আই ও নিকো ডাঙৰ মাছ হা কিনে খাই পেলাই ও মজা
আৰু এটা শিবহাগৰ পুখুৰী বা উলাই দিও মজাকে বহুত ফুটি লাগিল আজি ইমান ধুনিয়া ধুনিয়া জায়গা বিলা ঘূৰিলো ভাল লাগিছে শিবহাগৰ যে ইমান ধুনিয়া ধুনিয়া জায়গা আৰু আছে সাবহে পোনাই এটা কত জায়গা কো ঘৰলে যাও বলা বলা তুমি ৰোমান্টিক নহুৱা হৈ গলা ইমান জায়গা চাই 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 তুমি সোৱালি চা আমাক গলে চাও অতি হুনকালে ৰতন লাগে ও ৰতন লাগে এইটো কানে আৰু কথাটো কৈ দিও নেকি বহুতে মানে তুমি কমেন্ট চমেন্ট কৰি আছে বিয়া চিয়া পিছত হেৰি বেবি প্লেনিং কেতিয়া পোৱালি লাগে পোৱালি লাগে পোৱালি লাগে পোৱালি লাগে কমেন্ট মানে বিয়াখন হৈছোহে ৰাইজ মা হলো আপোনালোকে ৰিকুৱেষ্ট কৰক ৰতন লাগে ৰতন মই সুস্থি পিঠো আহি যাওক ৰতন সুস্থি পিঠিলে আহি যাব নেকি কি হ'ল মানে জামানাখন আজি দুনিয়াখন কি হ'ব চাৰি বছৰমান অসুখ আপোনালোকে ৰতন আহিব আৰু বেবি প্লেনিং মানে নতুন নতুনকে নকয় বিয়া হৈ আহি শিৱসাগৰখন আহিছোহে চাবলৈ গাইজ গোৱা চাবলৈ আছে আমাৰ হনিমুনে যোৱা নাই এতিয়ালৈকে ৰতনত বিচাৰিলে জীৱনটো কি হৈ যাব গাইজ আমাৰ অকণমান আৰু এতিয়া বজাৰ পাতি কৰি আহি গলো বাৰু ঘৰলৈ বজাৰ পাতি কৰা ভিডিঅ' চিডিঅ' নবনালো বাৰু এই ৰাতি আন্ধাৰ মুন্ধাৰ হৈ গ'ল এনেও গা চা বেয়া লাগি গৈছিলে আজি মানে একদম ঘূৰি ঘূৰি গৰমত সেইটো কাৰণে আৰু এতিয়া পুৰা ভাত পানী খোৱাও সময় হৈ গ'ল এতিয়ালৈকে মানে আজি ভাতটোৰ লগত জানো মই একোৱে গম নাপাওঁ কাকো শুনিছিলো বহুত দূৰৰ পৰা গাহৰি বুলি শুনিছিলো কি বুজিবি মোৰ কিমান কষ্ট দিনে দিনতে খৰি ফালিব লাগে ক'ত খৰি ফালিবি তোকতো মই হেৰি দৰি ফুৰাই দেখো নন ষ্টপ দিছ ইজ ছবি গ্ৰাছকৰ ছাইড বিজনেছ খৰি বেপাৰী ছবি খৰি বেপাৰী ঠিক আছে আইডিয়া ভাত পানী খাই লওঁ মজাকে তাৰপিছত ধামাকা কৰি আছো বাৰু চাই থাকক আপোনালোকে কাকো কিবা কিবি ধামাকা দিব আৰু লাষ্টত এইটো ডেন্স মানে বিয়া পতাৰ পিছত আজিয়ে ফাৰ্ষ্ট টাইম দিছা যেন লাগিছে আগতে দিয়ে থাকোচোন ডেন্স আজিকালি বৰ ঠাণ্ডা হৈছে অকণমান উৎপাত আজি হৈছে ভাল লাগিছে ৰাইজেও ক'ব ভাল পাইছো বুলি থেংকছ আৰু এইফালে পুৰা ভাতৰ যোগাৰ চলি আছে এইফালে টুকু এইফালে টুকু মা সৈতে এইফালে পুৰা একদম পাপৰ চাপৰ ফ্ৰাই কৰি আছে আজি পাপৰ চাপৰ চলিব মজাকে একদম পুৰা ডাইনিঙত একদম কুকি বাই গিলাচ চিলাচ বহাই দিলে একদম মজাকে আজি খানাটো কি হয় খানাটো আজি কৈ দিয়া আজি ৱাই এইটো ক'লে কি বোলে ক'ব এতিয়া আজি খানাটো বেলেগ ধৰণৰ নহয় আজি আগৰ ধৰণৰে হ'ব ব্ৰইলাৰ মাংসৰ এনেকুৱা ভোক লাগিছে মানে মই আগতীয়াকৈ ভাত খাবলৈ বহি দিলো কিন্তু ইহঁতে এটাও আহিও নে ৰাইজসকল আমাৰ আহিছে নে নাই অহা আৰু ভাবিছো ভিডিঅ'টো আজি সমাপ্ত কৰি দিওঁ যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু আগৰ নিচিনাকৈ মৰম চেনেহ দিব আৰু আজি ছোৱালী ল'ৰা কেইজনমান যে আহিছিলে মানে আমি মানে তোমালোকক কৈছোঁ আৰু একদম ডেমিক চেমিক দি যায় ইমান ফুটিলে যে গোটেই সোপা খালোঁ মানে আজি পেট চেট গণ্ডগোলে হৈ গৈছে নেকি একো নহ'লা বহুত বহুত থেংক ইউ তোমালোকক গোটেই আৰু একদম কি হ'ল মানুহটোনো নাই বাই বাই চাইবা দিবলৈ তোমালোকে বাই বাই চাইবা দিব আকৌ উলিয়াইছ তই আকৌ ছাৰপ্ৰাইজ আছে ৰ'ব